নমস্কাৰ, আপুনি চাই আছে ৰিচ টাইম আৰু ষ্টুডিঅ'ত মই দাবুনাৰায়ণ কোঁৱৰ। নিৰ্বাচনৰ বতৰ, পাঁচটা সমষ্টিত ৰাজ্যৰ পাঁচটা সমষ্টিৰ জনসাধাৰণে ভোট দিবৰ বাবে শাৰী পাতি আছে আৰু সেই সময়তে একাংশ জনতাই জীয়াতো ভুগিবলগীয়া হৈছে। ভয়ংকৰ ভয়ংকৰ কিছু ছবি ৰাজহুৱা হৈছে। আমাৰ এগৰাকী সাংবাদিকে প্ৰদান কৰিছে আমাক এইসমূহ ছবি। এইবাৰ আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ সেই ছবিসমূহ। এজন যুৱকে এনেদৰে হাস্পাতালৰ বাৰান্দাত চিঞৰ বাখৰ লগাইছে, হুলস্থুল কৰিছে আৰু ঠিক একেটা সময়ত হস্পিটেলৰ বাহিৰত অৰ্থাৎ হাস্পাতালৰ কেম্পাছৰ বাহিৰত এগৰাকী প্ৰসূতি, এগৰাকী গৰ্ভৱতী মহিলাই এনেদৰে অপেক্ষা কৰি আছে। চাওক এই দৃশ্য। এজন পুৰুষে হুলস্থুল কৰিছে, চিঞৰ বাখৰ কৰিছে, চিঞৰি চিঞৰি ডক্টৰক মাতিছে, চিঞৰি চিঞৰি প্ৰশাসনৰ লোকক সজাগ কৰিবলৈ চেষ্টা কৰিছে আৰু একেটা সময়তে হাস্পাতালৰ বাহিৰত এগৰাকী মহিলাই এনেদৰে প্ৰসৱ যন্ত্ৰণাত আৰ্তনাদ কৰি আছে। আমি দেখুৱাই আছোঁ এই দৃশ্য। এই দৃশ্য গোঁসাইগাঁৱৰ উপনিৰ্বাচনৰ বাবে গোঁসাইগাঁও আৰু বাকী চাৰিটা সমষ্টি অৰ্থাৎ মুঠ পাঁচটা সমষ্টিক সাজু কৰি তোলা হৈছিল। উপনিৰ্বাচনৰ বাবে গোঁসাইগাঁও সমষ্টিকো সাজু কৰি তোলা হৈছিল আৰু সেই সময়তে এন বি চিভিলৰ চিকিৎসালয়ৰ মূল প্ৰৱেশদ্বাৰ সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছিল। কেৱল গোঁসাইগাঁৱৰ উপনিৰ্বাচনৰ বাবেই এন বি চিভিল চিকিৎসালয়ৰ মুখ্য দুৱাৰ বন্ধ কৰি দিয়া হৈছিল আৰু মুখ্য দুৱাৰ বন্ধ কৰি দিয়াৰ বাবেই বহুসংখ্যক ৰোগী বাহিৰত থাকিবলগীয়া হয়। বহুসংখ্যক ৰোগী, প্ৰসৱ যন্ত্ৰণাত ছটফটাই থকা মহিলা, দুৰ্ঘটনাত পতিত পুৰুষ বাহিৰত ছটফটাই থাকিবলগীয়া হয়, কিন্তু কেতিয়াও তেওঁলোকৰ বাবে কোনো এজন চিকিৎসক আগবাঢ়ি নাযায়। হাস্পাতালৰ দুৱাৰ বন্ধ কৰি দিয়া থাকে, মূল দুৱাৰ বন্ধ কৰি দিয়া থাকে, তাৰপিছতে প্ৰতিবাদ হয় আৰু প্ৰতিবাদৰ পিছত এনেদৰে দুৱাৰ মুকলি কৰি দিয়া হয়। আমি পুৰুষজনৰ ভাষ্য আৰু পুৰুষজনৰ সেই সমগ্ৰ পৰিৱেশ এবাৰ আপোনালোকক শুনাব বিচাৰিছোঁ। আমি আপোনালোকক দেখুৱাই আছো এয়া গোঁসাইগাঁৱৰ দৃশ্য। উপনিৰ্বাচনৰ বাবে গোঁসাইগাঁও সম্পূৰ্ণৰূপে সাজু কৰি তোলা হৈছে আৰু সেইটো সময়তে গোঁসাইগাঁও আৰ এন বি চিভিল চিকিৎসালয়ৰ মুখ্য প্ৰৱেশদ্বাৰ বন্ধ কৰি দিয়া হৈছিল। গোঁসাইগাঁও মহকুমাধিপতিৰ নিৰ্দেশতে চিকিৎসালয়খনৰ মুখ্য প্ৰৱেশদ্বাৰ বন্ধ কৰি ৰখা হৈছিল বুলি চিকিৎসালয়খনৰ অধীক্ষকে জানিবলৈ দিয়ে আৰু তাৰ ফলতে বাটতে গৰ্ভৱতী মহিলাই ছটফটাই থাকিবলগীয়া হয়, ৰোগীৰ মাজত হাহাকাৰ সদৃশ পৰিৱেশৰ সৃষ্টি হয়, ভুক্তভোগীৰ মাজত হাহাকাৰ সদৃশ পৰিৱেশৰ সৃষ্টি হয়, বহুতো ৰোগীৰ পৰিয়ালে হাস্পাতালৰ দেৱালৰ ওপৰৰে প্ৰৱেশ কৰে চিকিৎসকক বিচাৰি আৰু তাৰপিছতে এই পৰিৱেশৰ সৃষ্টি হয়। আমি দেখুৱাই আছোঁ ৰোগীৰ পৰিয়ালে এনেদৰে হাস্পাতালৰ বাৰান্দাত থিয় হৈ হুলস্থুল কৰিছে, চিঞৰ বাখৰ লগাইছে আৰু তাৰপিছতে সেই ঠাইত উপস্থিত হয় সাংবাদিক আৰু সাংবাদিকে হেঁচা প্ৰয়োগ কৰাতহে চিকিৎসালয়খনৰ দুৱাৰ খুলি দিয়া হয়। দুৰ্ঘটনাগ্ৰস্ত ৰোগীয়ে এক ঘণ্টা ধৰি অপেক্ষা কৰিবলগীয়া হয়, এম্বুলেঞ্চত লৈ অনা হৈছিল ৰোগী, এক ঘণ্টা ধৰি অপেক্ষা কৰি থাকে ৰোগীয়ে বাহিৰত। ঠিক একেটা সময়তে দেখিবলৈ পোৱা গৈছে গোঁসাইগাঁও আৰ এন বি চিকিৎসালয়ৰ মুখ্য প্ৰৱেশদ্বাৰত এগৰাকী গৰ্ভৱতী মহিলায়ো ছটফটাই থাকিবলগীয়া হৈছে, ৰাইজৰ মাজত হাহাকাৰ সদৃশ পৰিৱেশৰ সৃষ্টি হয়। ভিন্নজনৰ ভাষ্য আমাৰ সৈতে আছে, আমি আপোনালোকক শুনাই দিছোঁ। নাপাওঁ যে ৰাতিপুৱাৰ পৰা বন্ধ হৈ আছে নেকি? মই এইটো গম পোৱা নাই যে ৰাতিপুৱাৰ পৰা বন্ধ আছে হৈ আছে নেকি, মই এইটো গম পোৱা নাই। কিন্তু মই যেতিয়া আহিলোঁ হস্পিটেলত আমাৰ ঘৰৰ মোৰ ঘৈণীয়েকক লৈ আহিলোঁ,
তেতিয়া আহি পলাই মই যেতিয়া গেটখন চালু বন্ধ হৈ আছে তাৰ পিছত আকু গেটখনৰ মুখ্য দ্বাৰত এজন টিচাৰে মই এটো কেমেৰাত বন্দী কৰা নাই হি তাতে পেছাব কৰি আছে গেটখনৰ মুখ্য দ্বাৰত আৰু বহুত বাইকো আছে মই আহি পলাই তাত তাক চালু তাৰ পিছত কলু যে আপুনি আপুনি ইয়াত কিয় পেছাব কৰি আছে কয় কি ইয়াত বন্ধ হৈ আছে এই কাৰণে মই ঠাই পোৱা নাই এই কাৰণে মই তাতে পেছাব কৰি আছো তাক মই কেইটামান কথা কৈ তাক তাৰ পৰা খেদি দিলোঁ যে আপুনি এজন টিচাৰ হৈ তাতে এনেকুৱা কিয় কাম কৰিছে তাৰপিছত চালোঁ যে বন্ধ হৈ আছে তাৰপিছত মই ইমান দূৰ ঘূৰি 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 গেটেই পোৱা নাই কেনে কেনে যদি আছে বা অল্টাৰনেট কিবা যদি ব্যৱস্থা আছে তো এই ব্যৱস্থাটোতো মানে মানুহে নাজানে কাৰণ গোঁসাইগাঁওবাসী ৰাইছে এটাই গেট আমাৰ চিভিল আৰ এন বি চিভিল হস্পিটেলৰ এটাই এণ্ট্ৰেঞ্চ গেট আছে বুলি জানে কিন্তু অল্টাৰনেটিভ যদি কোনোবা যদি ক'ৰবাত যদি এমাৰ্জেঞ্চি গেট বনাইছে সেইটোতো পাব্লিকে ৰাইজে নাজানে না হয় ইয়াততো ন'টিফিকেশ্যন দিয়া নাই তাকেই মই ডি চি মেডামক মই এতিয়া জাষ্ট মই ফোন কৰিছোঁ যে কিয় এণ্ট্ৰেঞ্চ গেটটো বন্ধ হৈ আছে ডি চি মেডামে কৈছে ঠিক আছে মই চাই আছোঁ বুলি কৈছে ৰিটছ টাইম চাই থকাৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ।